অমরপালি ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অমরপালি মুকেশ চহৰীয়াৰ আগত কৈ আছে আজি সন্ধিয়া সি মোক লগ কৰিব বিচাৰিছে, মোৰ বাবে সি বোলে কিবা ছাৰপ্ৰাইজ প্লেনো কৰিছে। তেতিয়া মুকেশ চহৰীয়াই কৈছে ছাৰপ্ৰাইজ। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ এজনী ছোৱালীয়ে ৰক্তিমৰ আগত কৈ আছে তাৰমানে তুমি ভাবিছা এই কামবোৰ মই কৰি আছোঁ। তেতিয়া ৰক্তিমে মাত দিছে ভাবিছোঁ সেইবাবে তোমাৰ ওচৰলৈ আহিছোঁ আৰু যদি তুমি এইবোৰ কৰোৱাই আছা বন্ধ কৰা। ছোৱালীজনী চাই থকা আমি দেখিবলৈ পাইছোঁ। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অমরপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।